নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিচেনৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ঘৰতে কেনেকৈ আপোনালোকে খিচমিচ প্ৰস্তুত কৰিব পাৰে ভিডিঅ' এটা। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টো সদায় নিচিনাকৈ লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাব। খিচমিচৰ ৰেচিপি মই প্ৰথমবাৰ বনাইছোঁ, সেইকাৰণে বেছি পৰিমাণত বনোৱা নাই, একেবাৰে অলপ বনাইছোঁ। তেন্তে আহকচোন খিচমিচ কেনেকৈ প্ৰস্তুত কৰিছোঁ ভিডিঅ'টোৰ মাজলৈ যাওঁ। ইয়াৰ বাবে আঙুৰ এবাটি লোৱা হৈছে। আঙুৰখিনি ভালকৈ ধুই পখালি ল'ব। এতিয়া আঙুৰখিনি পানীত দি দিব আৰু গেছৰ জুই অন কৰি আঙুৰখিনি উতলিবলৈ দিব লাগিব 5 মিনিটমানৰ কাৰণে। যেতিয়া আঙুৰখিনি ৰং সলনি হ'ব, এয়া দেখিছেনে, 5 মিনিটমান সময় লাগিব ৰংটো সলনি হওঁতে। তাৰপিছত আপোনালোকে গেছৰ জুইটো নুমুৱাই দিব লাগিব 5 মিনিট পিছত। ঠিক এনেকুৱা ধৰণৰ হ'ব লাগিব ৰংটো। এতিয়া আঙুৰখিনি পানীৰ পৰা উঠাই ল'ব লাগিব। এখন ৰুমালত আঙুৰখিনি মেলি দিব আৰু যিখিনি আঙুৰৰ গাত পানী লাগি আছে সেই পানীখিনি ৰুমালখনৰ সহায়ত ভালকৈ মুচি পেলাব। এতিয়া আন এখন ৰুমালত আঙুৰখিনি বহলাই দিব। এটাৰ গাত আনটো নলগাকৈ আঙুৰকেইটা বহলাই দিব। আৰু এই আঙুৰখিনি আপোনালোকে ৰ'দত 2 দিন শুকাব লাগিব। ৰ'দ নাথাকিলে আপোনালোকে ফেনতো 2 দিন শুকালে হৈ যাব। এয়া দেখিছেনে, খিচমিচ 2 দিন পিছত ৰেডি হৈ গ'ল। অলপ পৰিমাণত বনাইছোঁ, তথাপিতো খিচমিচকেইটা দেখিবলৈ একদম দোকানৰ পৰা কিনি অনা খিচমিচৰ নিচিনাই হৈছে। মোৰ এই খিচমিচৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে উপস্থিত হ'ম। আজিলৈকে আহিলোঁ, ধন্যবাদ।